হয়, আজি মহা সপ্তমী আৰু সপ্তমীৰ দিনা আমি শিলচৰ চহৰৰ পৰা 20 কিলোমিটাৰ দূৰ আইৰংমাৰাত আহিছোঁ। আইৰংমাৰাত আমাৰ শিলচৰৰ MP পৰিমল চক্ৰৱৰ্তী ডাঙৰীয়াৰ ঘৰৰ পূজা, এই ঘৰৰ পূজা চলি আছে আজি। আৰু এই ঘৰৰ পূজাত সদায় প্ৰত্যেক বছৰ হৈ থাকে আৰু এই বছৰো ইয়াতে পূজাখিনি চলি আছে। আজি মহাসপ্তমী, বহুত ভক্তকেইজনো আহিছে ইয়াতে। এই অঞ্চলৰ যিমানখিনি মানুহ আছে এইবিলাকে ইয়াতে লাহে লাহে, পৰিমল দাও আছে আমাৰ লগত, আমি কথা পাতিম। মানুহবিলাক আহিছে, প্ৰসাদ অলপ পিছতে প্ৰসাদ লৈ যাব, কিয়নো সব মানুহে এই পূজাৰ অপেক্ষা কৰি থাকে। আৰু এই মানুহবিলাকক গাঁও দূৰ অঞ্চলৰ পৰা আহিছে, আমি পৰিমল দাৰ লগতে কথা পাতি ল'ম। দাদা, পূজা হৈ থাকে আপোনাৰ ঘৰত, কেনেকুৱা লাগিছে? খুব ভাল লাগিছে, আৰু আপোনাৰো দৰ্শন পালোঁ মাৰ কৃপাত। মই News18ৰ পৰিয়ালৰ সকলোক আজি এই মহাসপ্তমীৰ শ্ৰদ্ধা যাচিছোঁ আৰু মাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে সমাজৰ প্ৰতিজন মানুহ যাতে সুখে শান্তিতে আমাৰ জীৱন পৰিক্ৰমা আমি অতিবাহিত কৰিব পাৰোঁ, তাৰ কাৰণে যাতে মা আশীষ প্ৰদান কৰে, সকলোৱে সুখ সমৃদ্ধি বিচাৰিছোঁ, মাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। গোটেই আমাৰ বৰাকবেলি বা ৰাজ্যৰ কাৰণে কি ক'ব আজি এই পূজাখন? চাওক, আধ্যাত্মিকতাৰ ক্ষেত্ৰত আমি তো মাৰ আৰাধনা এইকাৰণে কৰোঁ যে হয় মোৰ তো নিজৰ কাৰণে তো আমি স্বামী যে মা শান্তিত ৰাখক, আৰু লগতে খুব স্বাভাৱিকভাৱে সমাজ জীৱনত আছোঁ। মানৱ সভ্যতাৰ যি সমাজ আজিলৈকে গঢ় লৈ উঠিছে, এই সমাজ ব্যৱস্থাত যাতে সুখ সমৃদ্ধি শান্তি মাৰ আশীৰ্বাদত আমি পাব পাৰোঁ, তাৰ কাৰণে বিচাৰোঁ। আগতে আপুনি মন্ত্ৰী আছিলে, এতিয়া সাংসদ শিলচৰৰ, কি ক'ব, পেনিকিৰা চাবৰ কাৰণে গৈছে নেকি? মই মানে যোৱাকালিলৈকে কিছুমান পেণ্ডেলত গৈছোঁ, শিলচৰ বা যোৱাকালি উদাৰবন্দ গৈছোঁ। তো আজিৰ ফালৰ পৰা সাধাৰণতে মই নৱমীলৈকে তো নোলাওঁ। নোলাওঁ মানে আমাৰ ঘৰত পূজা থাকিলে নেচাৰেলি আমাৰ সমাজৰ মানুহবিলাক আহে, তো তেওঁলোকৰ লগতে এটা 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 সম্পৰ্ক হৈ যায়। আৰু বিশেষকৈ আমি বহুত দিন পাছতে সাক্ষাৎ পাওঁ, বছৰে মা বাসন্তীৰ পূজা আমাৰ ইয়াতে হয়, কাজেই বছৰত দুবাৰ অন্তত এটা এটা সম্পৰ্ক হৈ যায়, আমি তেওঁলোকৰ লগতে কথা ক'ব পাৰোঁ, চাব পাৰোঁ। তো এই ক্ষেত্ৰত এই 2-3 দিন আমি ঘৰৰ পৰা সাধাৰণতে নোলাওঁ, চাওঁ কি কৰিব পাৰোঁ, যদি এইবাৰ সময় পোৱা যায় বা এনেকুৱা স্থিতি হয় তেনে ওলাব লাগে। ধন্যবাদ। শুনিছে দাদা, এতিয়া 3 দিন এই ঘৰৰ পূজাতে ব্যস্ত থাকিব, কিন্তু যিমানসমূহ পায় যাব, পেণ্ডেল ভিতৰ পেণ্ডেলৰ ফুৰি চাব। আৰু মোৰ পৰা মনোদশ কৰ News18 নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।